দলৰ সৈতে কমলাবাৰীৰ থানাৰ আৰু কমলাবাৰী থানাৰ সহযোগত কমলাবাৰী থানাৰ অন্তৰ্গত থপাত গাঁও, দক্ষিণপাট, মেখেলাগুৰি আৰু বনগাঁও আদিত অভিযান চলাই মানে অবৈধ চোলাই মদ আৰু বিদেশী সুৰা ধৰা হয়। এতিয়া আমি চোলাই মদ ধৰিলোঁ আই ডি লিটাৰ হ'ব 30 লিটাৰ আৰু ফাণ্ডামেণ্ট ৱাছটো হ'ল 80 কেজি আৰু ফৰেন লিকাৰ কেন বিয়াৰ পাইছোঁ 500 ml 8 টা আৰু হিউমেন হাৰ্ট 9000 3 পিচ থাকিব। অভিযান চলি থাকিব।